সাথে মোৰ বন্ধু হয়, গতিকে মই আৰু বেলেগ কি ক'ম। মোৰ বন্ধু হয় সাথে। মই এটা কথা কৈছোঁ যে আমি কাকো টকা দিয়াও নাই, টকা দিয়াৰ প্ৰয়োজনীয়তাও নাই। আমাক মানুহে আমাৰ এই দহ মাহৰ সুশাসন, মোদী ডাঙৰীয়াৰ সুশাসনৰ কাৰণে কোনোবাই সমৰ্থন কৰিছে, কোনে কৰিছে মই নাজানো। কংগ্ৰেছৰ মানুহে নিজে নিজে কৈ আছে। কংগ্ৰেছে এটা ষ্ট্ৰেটেজি লৈছিলে, কাৰণ কংগ্ৰেছৰ ষ্ট্ৰেটেজিটো এনেকুৱাই যে আমাৰ ভোট যদি নষ্ট কৰিছে আমি পাব্লিকত নকওঁ। তেওঁলোকৰ কালি ষ্ট্ৰেটেজি আছিল এইটো। সাথে মোৰ বন্ধু হয়, গতিকে মই আৰু বেলেগ কি ক'ম। মোৰ বন্ধু হয় সাথে। মই এটা কথা কৈছোঁ যে আমি কাকো টকা দিয়াও নাই, টকা দিয়াৰ প্ৰয়োজনীয়তাও নাই। আমাক মানুহে আমাৰ এই দহ মাহৰ সুশাসন, মোদী ডাঙৰীয়াৰ সুশাসনৰ কাৰণে কোনোবাই সমৰ্থন কৰিছে, কোনে কৰিছে মই নাজানো। কংগ্ৰেছৰ মানুহে নিজে নিজে কৈ আছে। কংগ্ৰেছে এটা ষ্ট্ৰেটেজি লৈছিলে, কাৰণ কংগ্ৰেছৰ ষ্ট্ৰেটেজিটো এনেকুৱাই যে আমাৰ ভোট যদি নষ্ট কৰিছে আমি পাব্লিকত নকওঁ। তেওঁলোকৰ কালি ষ্ট্ৰেটেজি আছিল এইটো। সাথে মোৰ বন্ধু হয়, গতিকে মই আৰু বেলেগ কি ক'ম। মোৰ বন্ধু হয় সাথে। মই এটা কথা কৈছোঁ যে আমি কাকো টকা দিয়াও নাই, টকা দিয়াৰ প্ৰয়োজনীয়তাও নাই। আমাক মানুহে আমাৰ এই দহ মাহৰ সুশাসন, মোদী ডাঙৰীয়াৰ সুশাসনৰ কাৰণে কোনোবাই সমৰ্থন কৰিছে, কোনে কৰিছে মই নাজানো। কংগ্ৰেছৰ মানুহে নিজে নিজে কৈ আছে। কংগ্ৰেছে এটা ষ্ট্ৰেটেজি লৈছিলে, কাৰণ কংগ্ৰেছৰ ষ্ট্ৰেটেজিটো এনেকুৱাই যে আমাৰ ভোট যদি নষ্ট কৰিছে আমি পাব্লিকত নকওঁ। তেওঁলোকৰ কালি ষ্ট্ৰেটেজি আছিল এইটো। সাথে মোৰ বন্ধু হয়, গতিকে মই আৰু বেলেগ কি ক'ম। মোৰ বন্ধু হয় সাথে। মই এটা কথা কৈছোঁ যে আমি কাকো টকা দিয়াও নাই, টকা দিয়াৰ প্ৰয়োজনীয়তাও নাই। আমাক মানুহে আমাৰ এই দহ মাহৰ সুশাসন, মোদী ডাঙৰীয়াৰ সুশাসনৰ কাৰণে কোনোবাই সমৰ্থন কৰিছে, কোনে কৰিছে মই নাজানো। কংগ্ৰেছৰ মানুহে নিজে নিজে কৈ আছে। কংগ্ৰেছে এটা ষ্ট্ৰেটেজি লৈছিলে, কাৰণ কংগ্ৰেছৰ ষ্ট্ৰেটেজিটো এনেকুৱাই যে আমাৰ ভোট যদি নষ্ট কৰিছে আমি পাব্লিকত নকওঁ। তেওঁলোকৰ কালি ষ্ট্ৰেটেজি আছিল এইটো। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।